নমস্কাৰ বন্ধুসকল, সকল পুনৰবাৰ স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ। সব বন্ধুসকল, আজিৰ ভিডিঅ' আপোনালোকৰ বাবে অতি স্পেচিয়েল হ'ব। ইয়াৰ পৰা আপোনালোকে এক নম্বৰ চিকিউৰ কৰিব পাৰিব RRB NTPC যিমান শ্বিফ্ট আছে। গুৱাহাটীৰ শ্বিফ্ট বৰ্তমান সময়লৈকে হোৱা নাই চাগে, কিন্তু গুৱাহাটীৰ শ্বিফ্টত যিবিলাক আগন্তুক এক্সাম হ'ব তাতো আপোনালোকে CEO-ৰ পৰা এক নম্বৰ বা দুই নম্বৰ কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব। চ' গুৰুত্বপূৰ্ণ মই 20টাৰ পৰা 25টা সংস্থাৰ CEO-ৰ কুৱেশ্যন আজি লৈ আহিছোঁ, যি নেকি আপোনালোকৰ চিৰন্তন দিনলৈকে আপোনাৰ মনত থাকিব। ইয়াৰ লগতে আৰু এটা কথা কওঁ বন্ধুবান্ধীসকল, যে এই যিবিলাক আজি মই CEO-ৰ বিষয়ে কৰিম, এইটো PDF পাবলৈ হ'লে আপোনালোকে টেলিগ্ৰাম নাম আছাম 247 বুলি তাত আপোনালোকে জইন হৈ ল'ব, তাত মই PDF প্ৰভাইড কৰি দিম। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুবান্ধীসকল, প্ৰথম হৈছে যে মাইক্ৰ'ছফ্টৰ CEO কোন, বৰ্তমান মাইক্ৰ'ছফ্টৰ CEO কোন হয়, সেইটো কুৱেশ্যন আপোনালোকক সুধিব পাৰে আগন্তুক শ্বিফ্টত। চ' মাইক্ৰ'ছফ্টৰ CEO কোন হয়, মাইক্ৰ'ছফ্টৰ CEO হয় সত্য নাডেলা। মনত ৰাখিব, সত্য নাডেলা মাইক্ৰ'ছফ্টৰ কি হয়, CEO হয়। তেনেকৈ যদি আমি কথা পাতোঁ গুগলৰ CEOৰ বিষয়ে, তেনেহ'লে গুগলৰ CEO হয় সুন্দৰ পিচাই। এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে গুগলৰ CEO বাৰে বাৰে সুধি আছে, এইটো যে আপোনাক সুধিব পাৰে গুগলৰ CEO সুন্দৰ পিচাই। তিনি নম্বৰতে আমি কথা পাতোঁ ফেচবুক, এইটো আপোনাৰ 28 ডিচেম্বৰ যিটো ফাৰ্ষ্ট ট্ৰিপ হৈছিলে RRB NTPC তাতো এইটো কুৱেশ্যন কৰিছিল ফেচবুকৰ CEO। চ' মনত ৰাখিব মাৰ্ক জুকাৰবাৰ্গ ফেচবুকৰ CEO। ইয়াৰ লগতে তিনি নম্বৰ কথা পাতোঁ ইউটিউবৰ CEOৰ বিষয়ে, যে ইউটিউবৰ CEO কোন হয়, সুশান ৱাজিকিকি, সুশান ৱাজিকিকি। চ' মনত ৰাখিব। নেক্সট কুৱেশ্যন যাম যে এপলৰ CEO কোন হয়, এপলৰ CEO কোন হয়, টিম কুক। মনত ৰাখিব এপলৰ CEO বৰ্তমান সময়ত কোন হয়, টিম কুক। ইয়াৰ পিছত আমি কথা পাতোঁ টুইটাৰৰ CEO, তেনেহ'লে জেক ডৰ্চে, টুইটাৰৰ CEO কোন হয়, জেক ডৰ্চে। মনত ৰাখিব টুইটাৰৰ CEO। ইয়াৰ লগতে যদি কথা পাতোঁ হোৱাটছএপৰ CEO, তেনেহ'লে জেন কম। মনত ৰাখিব হোৱাটছএপৰ CEO কোন হয় বৰ্তমান সময়ত, জেন কম। ইয়াৰ পিছত কথা পাতোঁ আমি ইনষ্টাগ্ৰামৰ CEOৰ বিষয়ে, তেনেহ'লে কেভিন ছিষ্ট্ৰম। মনত ৰাখিব বৰ্তমান সময়ত ইনষ্টাগ্ৰামৰ CEO কোন হয়, কেভিন ছিষ্ট্ৰম। এইবিলাক সকলো PDF পাবলৈ আপোনালোকে টেলিগ্ৰাম আছাম 247ত জইন হৈ ল'ব। ইয়াৰ লগতে কথা পাতোঁ যদি উইকিপিডিয়াৰ CEOৰ, তেনেহ'লে জেমি ৱেলিছ। জেমি ৱেলিছ কি হয়, উইকিপিডিয়াৰ CEO হয় বৰ্তমান সময়ত। ইয়াৰ পিছত যদি কথা পাতোঁ আমি য়াহু CEO কোন হয়, তেনেহ'লে মাৰিছা মেয়াৰ। মাৰিছা মেয়াৰ কি হয়, CEO হয় য়াহুৰ। ইয়াৰ পিছত যদি আমি কথা পাতোঁ এমাজনৰ, ইম্পৰ্টেণ্ট হয় এইটো, এমাজনৰ CEO কোন বুলি সুধিব পাৰে, জেফ কি হয়, বেজছ। মনত ৰাখিব জেফ বেজছ ইজ দ্য CEO অফ এমাজন। ইয়াৰ পিছত কথা পাতোঁ আলিবাবা, এইটো ইম্পৰ্টেণ্ট হয় কাৰণ ইণ্টাৰনেশ্যনেল এইটো মাৰ্কেটিং হয়, আলিবাবা। ইয়াত কোন হয়, ডেনিয়েল জেংক। এইটো আলিবাবা ক'ত আছে, চাইনাত আছে। লিংকেডিয়ান CEO কোন হয়, যিটো লিংকড হয় সেইটো লিংকৰ CEO কোন হয়, ৰয়ান ৰছলেস্কি, ৰছলেস্কি। মনত ৰাখিব। ইয়াৰ পিছত যদি কথা পাতোঁ আমি ফ্লিপকাৰ্টৰ CEO বিষয়ে, তেনেহ'লে কোন হয়, কল্যাণ কৃষ্ণমূৰ্তি। মনত ৰাখিব। ইয়াৰ পিছত যদি কথা পাতোঁ নকিয়া, ইম্পৰ্টেণ্ট কুৱেশ্যন নকিয়া, VBI কুৱেশ্যন হয়, পেকা লণ্ডমাৰ্ক CEO বৰ্তমান সময়ত নকিয়া। ইয়াৰ পিছত যদি কথা পাতোঁ আমি পে'টিএমৰ CEO, তেনেহ'লে বিজয় শংকৰ শৰ্মা পে'টিএমৰ CEO। আৰু আৰম্ভণিৰ পৰাই পে'টিএমৰ CEO বিজয় শংকৰ শৰ্মাই আছে, এইটো মনত ৰাখিব। ইয়াৰ পিছত যদি কথা পাতোঁ আমি ৱালমাৰ্টৰ CEO কোন হয়, ৱালমাৰ্ট যেতিয়া তুমি ইয়াত লগো দেখা পাইছে ৱালমাৰ্ট, তাৰ CEO কোন হয়, তেনেহ'লে কোন হয়, ডং MC মিলান। মনত ৰাখিব। ইয়াৰ পিছত যদি কথা পাতোঁ ইনফোছিছৰ CEO কোন হয়, ইয়াত আপোনালোকে লগো দেখা পাই আছে, তো ইয়াৰ কোন হয়, লীল পাৰেখ। মনত ৰাখিব লীল পাৰেখ। ইয়াৰ পিছত যদি কথা পাতোঁ BSNLৰ CEO কোন হয়, প্ৰবীণ কুমাৰ পোৱাৰ BSNLৰ CEO হয়। মনত ৰাখিব। ইয়াৰ পিছত যদি কথা পাতোঁ আমি ডেলৰ CEO কোন হয়, তেনেহ'লে কোন হয়, মাইকেল ডেল। মনত ৰাখিব। এতিয়া ডেলৰ CEO বুলি ক'লে ইয়াৰ ডেলৰ লগত ইয়াৰ মাইকেল ডেলৰ উচ্চাৰণটো একে একে আহে, তো এনেকুৱা আপুনি মনত পেলাব পাৰে। ইয়াৰ পিছত যদি কথা পাতোঁ আমি পতঞ্জলী CEO কোন হয়, আচাৰ্য বালাকৃষ্ণন। আচাৰ্য বালাকৃষ্ণন কোন হয়, বৰ্তমান সময়ত CEO হয় পতঞ্জলী। ইয়াৰ পিছত যদি কথা পাতোঁ আমি ৰিলায়েন্সৰ, ইম্পৰ্টেণ্ট হয় এইটো, CEO কোন হয় বুলি সুধিব পাৰে, তো কোন হয়, মুকেশ আম্বানী। ৰিলায়েন্সৰ বৰ্তমান CEO মুকেশ আম্বানী। ইয়াৰ পিছত কথা পাতোঁ আমি নেটফ্লিক্সৰ CEO, যিহেতু নেটফ্লিক্সত আপোনালোকে হয়তো মুভি এইবিলাক চাব পাৰে, নেটফ্লিক্স যিটো আছে ৱেবছাইট, তাৰ CEO কোন হয়, ৰেড হেষ্টিংছ। মনত ৰাখিব ৰেড হেষ্টিংছ CEO হয় নেটফ্লিক্সৰ। ইয়াৰ পিছত যদি কথা পাতোঁ আমি কোকো কোলাৰ CEO কোন হয়, জেমছ কুইনচি। মনত ৰাখিব জেমছ কুইনচি
কোকো কোলার সিইও হয়। সো বন্ধুবান্ধী সকল, ইম্পর্টেন্ট সিইও আজি আমি 25 ডিসকাস করলো। ইম্পর্টেন্ট সিইও ইয়ারপর আপনাদের 1 নম্বর অতি সিকিউর হয়, বেশিকে আপনাদের অ্যামাজন, ফ্লিপকার্ট, হোয়াটসঅ্যাপ এইবিল সুদিব পারে। সো আপনাদের কেয়ারফুলি আর এবার ভিডিওটি চাই লোক, এবার বা দুবার চাই লোক, আপনাদের মনে থাকিব। ইয়ারতে আজির ভিডিও পিডিএফ পাবর আপনাদের আসাম 247 বলে ইনস্টাগ্রামত জয়েন হব, তাত মই পিডিএফ প্রোভাইড করে দিম। হয়তো আজি 1 ঘন্টা বা 2 ঘন্টার পিছত আপনাদের সেই পিডিএফ পাব, সেই পিডিএফর জড়িয়ে আপনি পড়ে যাব। সো বন্ধুবান্ধী সকল, আশা করো ভালে পাইছে আজি ভিডিওটি। ইয়ারতে বন্ধুবান্ধী সকল এটা এটা লাইক করে দিব, আপনার লাইক দি পাও মই মোটিভেশন। ইয়ারতে আন যা টপিকরপর কুয়েশনবিল সুদি আছে আর আরবি এনটি পিসিত, সেইবিল টপিকও মই আগন্ত দিনে করাম। সো বন্ধুবান্ধী সকল, নতুন কাইছে সাবস্ক্রাইব করে লব। সো আজির কারণে ইমানে, লগ পাম নেক্সট ভিডিওতে, তেতিয়া কারণে টেক কেয়ার, জয় হিন্দ, জয় ভারত, জয় অসম।